নমস্কাৰ বন্ধুসকল ৰিয়েল ফেক্স আছামত পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আজিও লৈ আনিছোঁ মই কেইটামান আপোনালোকে সুধি থকা কমন কুৱেশ্যন প্ৰথমতে এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেট বা কাৰ্ডত আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট যি অনুষ্ঠিত হৈছিলে তাত অনলাইন এপ্লাই কৰোঁ কৰাৰ সময়ত যদি কম্পিউটাৰ চাৰ্টিফিকেট সংযোগ হৈ থকা নাছিল তেন্তে কি হ'ব এইটো এটা প্ৰশ্ন সুধিছে অৰ্থাৎ বহুতৰ কি হৈছে যেতিয়া আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ অনলাইন এপ্লাই কৰিছিলে সেই সময়ত তেওঁলোকৰ কম্পিউটাৰ চাৰ্টিফিকেট আছিল কিন্তু এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেট বা কাৰ্ডত তাক এড কৰা হোৱা নাছিলে সেইসকল একচেপ্ট হ'ব সেইসকলৰ কোনো গণ্ডগোল নহয় কিয়নো তেওঁলোকৰ চাৰ্টিফিকেট আছিলেই সেই সময়ত কিন্তু এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডহে যিহেতু অনলাইন কৰোঁতে তেওঁলোকে ৰি ৰেজিষ্ট্ৰেশ্যন কৰি সেইখন এড কৰা নাছিলে কম্পিউটাৰ চাৰ্টিফিকেট গতিকে তাত কোনো ধৰণৰ প্ৰব্লেম নাই যদি কোনোবাই অনলাইন কৰাৰ পিছত কেনেবাকৈ ই এছ ডি তাৰ পিছত এতিয়া কৰি উলিয়াইছে তেওঁলোকৰ বাবে অসুবিধা আহিব পাৰে কিন্তু যাৰ আছিলেই কিন্তু এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেটতহে সেইটো নাছিলে তাততো এটা ডেট থাকে বা কিবা কম্পিউটাৰ চাৰ্টিফিকেট কেতিয়া কৰিছিলে সম্পূৰ্ণ ডিটেইলছ তাত থাকিব গতিকে যাৰ যাৰ তেনেকুৱা হৈছিলে এমপ্লয়মেণ্ট এক্সেঞ্জত সেই কোৱালিফিকেশ্যনটো সোমাই থকা নাছিলে কম্পিউটাৰ চাৰ্টিফিকেটখন কিন্তু তেওঁলোকৰ ওলাই আছিলে সেইসকলৰ গণ্ডগোল নহয় তেওঁলোকৰ কোনো প্ৰব্লেম নহয় পিছত তেওঁলোকে এতিয়াও সময় আছে তেওঁলোকে এইট কৰি ল'লেই হ'ব এমপ্লয়মেণ্ট এক্সেঞ্জ আপোনালোকে ৰিৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে যিখিনি আপোনালোকে অনলাইন যদি কৰিছেও আকৌ পুনৰ আপোনালোকে অনলাইন কৰি ৰি ৰেজিষ্ট্ৰেশ্যন কৰি কোৱালিফিকেশ্যন এড কৰিব পাৰে তাত কোনো ধৰণৰ প্ৰব্লেম নাই আৰু এটা সুধি আছে যে এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডত এপ্লাই কৰাৰ পাছত কোৱালিফিকেশ্যন এড কৰিব পাৰিনে মই সেইটো আপোনালোকক ক'লোঁৱেই অলপ আগত আপোনালোকে কেৱল যে কম্পিউটাৰ চাৰ্টিফিকেটত ডিপ্ল'মাই তেনেকুৱাই নহয় আপোনালোকৰ মাষ্টাৰ ডিগ্ৰী যাৰ যাৰ কমপ্লিট কৰিছে বা তেনেকুৱা যাৰ যাৰ যি য'ত কোৱালিফিকেশ্যন আছে বা কিবা আপোনালোকৰ অন্যান্য যিকোনো ক্ষেত্ৰত ধৰক চিত্ৰকলা হওক বা নৃত্য বিষয়ত হওক এনেকুৱা ডিপ্ল'মা থাকিলেও আপোনালোকে এক্সট্ৰা কোৱালিফিকেশ্যনত এড কৰি থাকিব পাৰে এইবিলাক আৰু এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ড এবাৰ অনলাইন কৰাৰ পিছত পুনৰ আপোনালোকে ৰিৰেজিষ্ট্ৰেশ্যন কৰি সেইখিনি এড কৰি থাকিব পাৰিব আৰু এটা খুব সঘনাই প্ৰশ্ন কৰি আছে সেইটো হৈছে অনুতীৰ্ণসকলৰ পইচা ক'ত সোমাব অনুতীৰ্ণসকলৰ যিহেতু পইচাসমূহ ঘূৰাই দিব দিয়া হ'ব বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক কৈছে এতিয়ালৈকে কিন্তু তেনেকুৱা কোনো আমি ন'টিছ পোৱা নাই বা আমাৰ ইয়াতো আমাৰ অঞ্চলবিলাকতো খেল কৰাসকলৰ পৰা আমি কোনো ধৰণৰ তেনেকুৱা কথা শুনা নাই যে পইচাবিলাক একাউণ্টত সোমাইছে কিন্তু বহুতে এটা মেছেজ আমি আমি পাই আছোঁ স্ক্ৰীণশ্বট এটা ইতিমধ্যে ভাইৰেল হৈ পৰিছে পইচা সোমাইছে বুলি কিন্তু এইটোত কিমান সত্যতা আছে সেইটো সন্দেহ আছে এইটো যে সঁচা হয় নিশ্চয় এইটো এডিট কৰা হয় কিয়নো পইচা পাইছে বুলি আমি শুনা নাই যদি কাৰোবাৰ পইচা সোমাইছে আমাৰ কমেণ্টত জনাব কিন্তু মই যিমানলৈকে শুনি আছোঁ পইচা সোমোৱা মই এতিয়ালৈকে শুনা নাই এনেকুৱা ধৰণৰ এটা কিন্তু মেছেজ এইটো এডিট কৰাও হ'ব পাৰে এহেজাৰ পঞ্চাছ টকা ক্ৰেডিটেড টু ইয়'ৰ একাউণ্ট এনেকুৱা এটা মেছেজৰ স্ক্ৰীণশ্বট ভাইৰেল হৈ আছে পইচা সোমাইছে বুলি কিন্তু মই যিমান দূৰ খবৰ কৰিছোঁ অনুতীৰ্ণ প্ৰাৰ্থীসকলক কাৰো এতিয়ালৈকে বেংকৰ একাউণ্টত এনেকুৱা পইচা ক্ৰেডিট হোৱাৰ কথা মোক কোৱা নাই গতিকে কাৰোবাৰ যদি সোমাইছেও কমেণ্টত জনাব পাৰিব যিমান দূৰ সম্ভৱ সোমোৱা হ'লে সকলোৰে সোমালেহেঁতেন আৰু অনুতীৰ্ণসকলৰ পইচা তেওঁলোকে যোনটো একাউণ্টৰ পৰা পইচা কাটিছিলে তাতে সোমাব যদিহে কেফেত কোনোবা দোকানৰ পৰা কাটিছিলে পইচাটো তেন্তে দোকানীজনৰ একাউণ্টত সোমাব গতিকে তেওঁলোকে খবৰ কৰিব লাগিব এতিয়ালৈকে খবৰ নাই অহা পইচা যদি সকলোৰে সোমালেহেঁতেন তেন্তে নিশ্চয় কিবা ন'টিছ আহিলেহেঁতেন এতিয়াতো এনেকুৱা নহয় এজনৰ সোমাব এজনৰ নোসোমাব গতিকে মোৰ মতে পইচা হয়তো কাৰোৱে নাই সোমায় এইবিলাক অলপ উৰা বাতৰি হৈ থাকিব পাৰে আৰু নিশ্চয় এখন ন'টিছলৈও ওলাব পইচা সোমালে আপোনালোক সকলোৱে গম পাবেই তেতিয়া অনুতীৰ্ণসকলে খালী আপোনালোকে যিসকলে য'ৰ পৰা কাটিছিলে তেওঁলোকক খবৰ কৰিব যেতিয়া আপোনালোকে খবৰ পাব তেওঁলোকৰ একাউণ্টতহে সোমাব য' য'ৰ পৰা আপোনালোকে অনলাইন এপ্লাই কৰিছিলে ঠিক আছে বন্ধুসকল পুনৰ আপোনালোকৰ যদি কিবা কুৱেৰী থাকে আমাক জনাব পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে সামৰণি মাৰিছোঁ